সাগরীয় তরা মাছৰ পৰা বিভিন্ন প্রজাতির দুষ্প্রাপ্য মাছলৈ সকলো উপলব্ধ এটা মৎস্য সংগ্রহালয়। বৰমাত অবসৰী শিক্ষক ডক্টৰ নৃপেন্দ্ৰনাথ শৰ্মাৰ একক প্ৰচেষ্টাত গঢ়ি উঠিছে এটা মৎস্য সংগ্ৰহালয়। বজালী মহাবিদ্যালয়ৰ অবসৰপ্ৰাপ্ত ভাৰপ্ৰাপ্ত অধ্যক্ষ তথা প্ৰাণী বিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডক্টৰ নৃপেন্দ্ৰনাথ শৰ্মাই নিজ গৃহতেই গঢ়ি তুলিছে মৎস্য বৈচিত্ৰিক আৰু আনুবংশিক সংগ্ৰহালয়। অবসৰৰ পিছতো ছাত্ৰ-ছাত্ৰীক মৎস্যৰ ওপৰত জ্ঞান প্ৰদানৰ কামত লাগি পৰিছে ডক্টৰ নৃপেন্দ্ৰনাথ শৰ্মা। বিভিন্ন সময়ত বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে পৰিদৰ্শন কৰে এই মৎস্য সংগ্ৰহালয়। জীৱন্ত ছাত্ৰ ছাত্ৰীক জ্ঞান বিলোৱাৰ বাবে তেওঁৰ মনত এতিয়াও আছে অদম্য হেঁপাহ আৰু মনোবল। সংগ্ৰহালয়টোত আছে 250বিধৰো অধিক প্ৰজাতিৰ মাছ, লগতে আছে প্ৰতিটো মাছৰ বৈজ্ঞানিক নাম আৰু বিৱৰণ। ডক্টৰ নৃপেন্দ্ৰনাথ শৰ্মাই নিজৰ গৃহৰ চৌহদতে নিৰ্মাণ কৰিছে এটি ভৱন। ঘৰতেই তেওঁ এতিয়াও মৎস্যৰ ওপৰত অব্যাহত ৰাখিছে নিজৰ অধ্যয়ন। ২০২০ চনৰ মানৰ পৰা হেৰি হৈছে আৰু ঘৰটো ১৯ত ঘৰটো লৈছোঁ। এতিয়া বৰ্তমান ৫ বছৰ হ'ল। বৰ্তমান ইয়াতে প্ৰতিদিনে ছাত্ৰ ছাত্ৰী আহে নে কোনটো ছিজন? প্ৰতিদিনে তেনেকৈ নাহে, প্ৰতিদিনে ঠিক নাহে, কিন্তু সেই মাজে মাজে কেতিয়াবা মোৰ লগত যোগাযোগ কৰি কলেজৰ ছাত্ৰ ছাত্ৰী, কেতিয়াবা স্কুলীয়া ছাত্ৰ ছাত্ৰী, সেনেকৈ বেটছ হিচাপে আহে। আৰু ইণ্ডিভিজুৱেল দুই এজন পাৰ্চনেল মানুহ, চিনাকি মানুহ বা কিবা মানুহ আহিলে সেনেকুৱা ইণ্ডিভিজুৱেল দুই এজন আহি থাকে আৰু এনেকুৱা এটা হেৰি নহয় আৰু, মানে কারো হেরিক সোর্স এটা নহয় আর কণিক হেরি এটা নহয় আর। আচ্ছা স্যার, সম্পূর্ণ একক প্রচেষ্টাত এই প্রয়াসটো মনলে আপনার প্রথমতে কেনেকৈ আহিছিল? ও, মনলৈ আহিল মানে এইবিলাক আৰু মই আগৰ পৰাই গৱেষণা কাম কৰি থাকোঁতো কৰি আছিলোঁ, গতিকে কৰি থকাৰ ফলতে গৱেষণাৰ ফলত মোৰ হাতত কিছুমান তেনেকুৱা অসমৰ বিভিন্ন ঠাইৰ পৰা মাছ তাছ সংগ্ৰহ কৰিবলগীয়া আছিল, কিতাপ গৱেষণাৰ কাৰণে ষ্টুডেণ্ট PhD ষ্টুডেণ্টৰ কামত, লগতে আৰু মোৰ কিতাপ এখনৰ কাম, এনেকুৱা হেৰিতে মই নমুনাবিলাক সংগ্ৰহ কৰিব লগা হৈছিল। সেই সংগ্ৰহিত নমুনাবিলাক এটা সময়ত সংগ্ৰহ কৰিছিলোঁ এটা সেই কিতাপখনৰ উদ্দেশ্যত আৰু ছাত্ৰ ছাত্ৰীৰ গৱেষণাৰ উদ্দেশ্যত। পিছত সেই সংগ্ৰহিত বস্তুখিনি মানে যিখিনি আছে সেইখিনিতো সংৰক্ষণ কৰি ৰাখিব লাগিল, গতিকে সেইখিনি সংৰক্ষণ কৰাৰ স্বাৰ্থতে মনলৈ আহিল যে এটা সৰুকৈ মিউজিয়াম হ'লেও লাগে, সংগ্ৰহিত বস্তুখিনি যদি সংগ্ৰহ কৰি থওঁ কেতিয়াবা আৰু অন্যান্য পৰৱ মানে পিছৰ ছাত্ৰ ছাত্ৰীবিলাকৰ কাৰণে কিবা এটা সমল হ'ব আৰু, চৰ্চ এটা হ'ব আৰু, এইটো এটা কিবা কামত আহিব সেইটো কাৰণে। আৰু মোৰো মানে অৱসৰী জীৱনত অলপমান সেইটোক লৈয়ে অলপমান ব্যস্ত থকাৰ এটা সুবিধা হয় অলপ যাবৰ কাৰণে, মানে এইটো আৰু চাৰিওফালে এটা শাৰীৰিকভাৱেও অসুস্থতা আছে, বাহিৰৰ ফালে বেছি ঘূৰি পাকি ফুৰিব নোৱাৰোঁ, গতিকে এতিয়া সময়বোৰ কটাব। অঁ,